প্রথম জনাইছো এই মুহূর্তত ডাঙৰ খবৰ লৈ অহাৰ চেষ্টা কৰিছো মুম্বাই বিমান বন্দৰত এক ভয়ংকৰ বিমান দুৰ্ঘটনা সংঘটিত হৈছে আৰু ৰানৱেত এই বিমানখন যেতিয়া এদৰে ক্ৰেশ কৰিছে তাৰ সমগ্র দৃশ্য কেমেৰাত বন্দী হৈছে সমগ্র ঘটনা কি আৰু বিমান দুৰ্ঘটনাৰ পিছত সমগ্র পৰিবেশ কি হল তাৰ তথ্য আমি আপোনালোকক ভিডিঅৰ সহায়ত লৈ অহাৰ চেষ্টা কৰিছো প্ৰথমৰ পৰা আমি ভিডিঅটো প্লে কৰিম আৰু আপোনালোকক দেখুৱাম ইয়া দেখিছে মুম্বাই বিমান বন্দৰ ৰানৱে আৰু এই ভিডিঅটো যদি চাই এখন বিমান এদৰে ক্ৰেশ লেণ্ডিং কৰিছে এই দৃশ্যটো ভালকৈ চাওক A বিমানখন আগুৱাই আহিছে এ বিমানখন আগুৱাই গৈ আছে এটো রানওয়ে বৰখুন হৈ আছে সমগ্র অঞ্চলত বৰখুন হৈ আছে আৰু তাৰ কাষত আন এখন বিমান আছে আৰু এই বিমানখন এইদৰে রানওয়েত গৈ ক্ৰেশ লেণ্ডিং কৰিছে ইয়া মুম্বাই ঘটনা মুম্বাই বিমান বন্দৰত এই ঘটনা সংঘটিত হৈছে কিছু সময় পূৰ্বে বিশাখাপট্টনমৰ পৰা এই বিমানখনে যাত্ৰা কৰি আছিলে আৰু তেতিয়াই এই বিমানখন ক্ৰেশ হৈছে ইয়া ক্ৰেশ লেণ্ডিংৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছো চাওক কিদৰে এইদৰে বিমানখন এইদৰে ক্ৰেশ লেণ্ড কৰিছে তাত বৰষুণ হৈ আছে যথেষ্ট বৰষুণ হৈ আছে কাষত আন এখন বিমান ৰখাই থোৱা হৈছে ৰানৱেত আৰু তাৰ পাছত চিচিটিভি কেমেৰাত বন্দী হৈছে বিমানখন এইদৰে নামি আহিছে আৰু ইয়াত এইদৰে ক্ৰেশ লেণ্ডিং কৰা পৰিলক্ষিত হৈছে অন কেমেৰা এই ঘটনা সংঘটিত হৈছে বিশাখাপট্টনমৰ পৰা মুম্বাইলৈ বিমানখনে যাত্ৰা কৰি আছিলে বৰষুণৰ বাবে ভিজিবিলিটি কমি গ'ল আৰু তাৰ পাছতে এই ঘটনা সংঘটিত হৈছে এই বিমানখন আগুৱাই গৈ আছিলে চাওক এই বিমানখনৰ লগত যদি খুন্দা মাৰিলেহেঁতেন এই বিমানখনৰ লগত যদি খুন্দা খালেহেঁতেন তেতিয়াহ'লে বৃহৎ দুৰ্ঘটনা সংঘটিত হ'লহেঁতেন ক্ৰেশ লেণ্ডিং কৰাৰ পিছত বিমানখন কিমান দূৰলৈ চুচৰি গৈছে এয়া চাব এয়া বিমানখন ক্ৰেশ লেণ্ডিং কৰিছে আৰু ইয়াত এই বিমানখন এয়া বৰষুণৰ পানী পৰি আছে আৰু তাৰ মাজত বিমানখন এইদৰে ক্ৰেশ লেণ্ড কৰাৰ পিছত সম্পূৰ্ণৰূপে বিমানখন দুটা টুকুৰাত ভাগি গৈছে দুটা টুকুৰা হৈ পৰি গৈছে এই দৃশ্য দেখিবলৈ পোৱা গৈছে মুম্বাইত আজি কিছু সময়ৰ পূৰ্বে এই দুৰ্ঘটনা সংঘটিত হৈছে তাত এই ঘটনা সংঘটিত হৈছে আমাৰ লগত ৰ ভিডিঅ'টো আছে হয়তো যদি এডিট কৰি এই মুহূৰ্তত পৰিলে আমি ৰ ভিডিঅ'টো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এয়া ৰানৱেত এইদৰে বিমান বাগৰি পৰিছে যথেষ্ট বৰষুণ হৈ আছিলে ভিজিবিলিটি যথেষ্ট কম আছিলে অলপ দূৰৰ পৰা দেখুৱাই থকাৰ বাবে মই অনুৰোধ কৰিছোঁ ভিডিঅ' জাৰ্ণেলিষ্টক এই দৃশ্যটো চালে আপোনালোকে গম পাব আন এখন বিমানে গতি কৰি আছিলে ৰানৱেত আৰু তেতিয়াই এই ঘটনা সংঘটিত হৈছে প্ৰথমৰ পৰা যদি ভিডিঅ'টো প্লে কৰে প্ৰথমৰ পৰা ভিডিঅ'টো দিলে দেখিব এই বিমানখন আগুৱাই গৈ আছে এয়া চাওক এই বিমানখন ক্ৰমান্বয়ে ৰানৱেত আগুৱাই গৈ আছে চিচিটিভি আৰু তেতিয়াই এই বিমানখন আহিছে চাওক বিমানখন এইদৰে কিমান দূৰলৈকে বিমানখন গৈছে চাওক চিচিটিভি কেমেৰাত অলপ এক্সপ'জাৰটো কমাই দিলে ভালকৈ দেখা পাব যদি অকণমান এক্সপ'জাৰটো কমাব পাৰে কিমান দূৰলৈ বিমানখন গৈছে চাওক এয়া মুম্বাই বিমানবন্দৰৰ দৃশ্যাংশ ৰানৱেত পানী হৈ গৈছিলে বৰষুণৰ বাবে বেছি কমাব নালাগে অলপ কমাব লাগে তাৰপিছত এই বিমানখন এইদৰে ক্ৰেশ কৰি আগুৱাই গৈছে আমি এডিটেড ভিডিঅ'টো এই মুহূৰ্তত দেখুৱাম মাৰ্ক কৰি দিলে আপোনালোকে গম পাব যিহেতু চিচিটিভিৰ দৃশ্যাংশ ইয়াত দেখোঁতে কিছু অসুবিধা হ'ব এয়া চাওক এয়া বিমানখন আপোনালোকে দেখিলে বিমানখন ক্ৰেশ কৰিছে ইয়াৰ 14 তাৰিখৰ ঘটনা কিছু সময়ৰ আগতে সংঘটিত হৈছে এই দৃশ্যটো চাওক শ্ল' মোশ্যনত দেখুওৱা হৈছে আন এখন বিমানৰ পৰা মাত্ৰ কিছু নিলগত আছিলে ভাগ্য ভাল আছিলে যদি এই বিমানখনে আনখন বিমানত খুন্দা মাৰিলেহেঁতেন হয়তো ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'লহেঁতেন এই বিমানখনত দুটা টুকুৰা হৈছে ইয়াৰ পাছৰ এটা দৃশ্যাংশ আছে বিমানখনত কিদৰে অগ্নি নিৰ্বাপক বাহিনীয়ে জুই দি নুমুৱাবলৈ চেষ্টা কৰিছে সেই দৃশ্যটো দিবলৈ মই অনুৰোধ কৰিছোঁ আৰু এয়া চাওক এম্বিয়েঞ্চৰ সহায়ত দেখুৱাইছোঁ ইয়াত বিমানখন দুটা টুকুৰা হৈছে ইয়াৰ দৃশ্য দেখিছে বহুত দূৰৰ পৰা লোৱা হৈছে বিমানবন্দৰত গৈ লোকসকল গৈ উপস্থিত হৈছেগৈ আৰু সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে চেষ্টা কৰিছে এখন চাৰ্টাৰ ফ্লাইট আছিলে বিশাখাপট্টনমৰ পৰা মুম্বাইলৈ আহিছিলে 8 ব্যক্তি আছিলে কিন্তু ইমান এটা ডাঙৰ দুৰ্ঘটনাৰ পিছতো তেওঁলোকৰ গুৰু ভাল আছিলে যে বিমানখন দুটা টুকুৰা হৈছে চাওক এজনো ব্যক্তিৰ মৃত্যু হোৱা নাই 3 আহত হৈছে তেওঁলোকক চিকিৎসালয়ত পঠিওৱা হৈছে কিন্তু কিমান তেওঁলোকৰ ভাগ্য ভাল আছিল চাওক এয়া মুম্বাই বিমানবন্দৰত আজি এই ঘটনা সংঘটিত হৈছে আৰু কেমেৰাত এই দৃশ্য বন্দী হৈছে দুটা টুকুৰা হৈছে এই বিমানখনৰ অন স্ক্ৰীন এই দৃশ্যটো আমি আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিম এই দৃশ্য চাই আপোনালোকে অনুমান কৰিব পাৰে এই দৃশ্য আপোনালোকে লক্ষ্য কৰিছে অন স্ক্ৰীন দেখুৱাইছোঁ দুটা টুকুৰাত এই বিমানখন বিভক্ত হৈছে কিমান ভয়ংকৰ দুৰ্ঘটনা আৰু আটাইতকৈ ডাঙৰ কথা হৈছে যে ৰানৱেৰ কাষত বাকী কাষত কেইবাখনো বিমান আছিলে আৰু এই বিমানখন প্ৰথমতে খুন্দা মৰাৰ পৰা ৰক্ষা পৰিছে এই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে অতিকৈ ভয়ংকৰ ঘটনা মুম্বাই বিমানবন্দৰত কিছু সময়ৰ আগত আমাৰ লগত কেইখনমান ফটোগ্ৰাফ আছে এই ফটোগ্ৰাফ কেইখনো এটা উইণ্ডত যদি দিব পাৰোঁ তেতিয়া আপোনালোকে অনুমান কৰিব পাৰিব অৱস্থা চাওক এয়া চাওক এই ফটোগ্ৰাফকেইখন চাওক বিমানখন সম্পূৰ্ণৰূপে দুটা ভাগত বিভক্ত হৈছে চাওক সোঁফালৰ ফটোগ্ৰাফখন চাই গম পাব যে ইম্পেক্ট কিমান আছিলে দুটা ভাগত বিমানখন মাজত এক প্ৰকাৰ য'ত কলিজনটো হৈছে য'ত খুন্দাটো খাইছে বিমানখন লেণ্ড কৰাৰ সময়ত তাতেই বিমানখন ভাগ হৈ গৈছে যথেষ্ট বৰষুণ আছিলে বিশাখাপট্টনমৰ পৰা মুম্বাইলৈ আহি আছিলে ৰানৱেত আৰু বিমান আছিলে লেণ্ড কৰাৰ সময়ত নিয়ন্ত্ৰণ হেৰুৱালে এই চাৰ্টাৰ্ড প্লেইনখনে 8 ব্যক্তি আছিলে 6 যাত্ৰী 2 ক্ৰু মেম্বাৰ 1 পাইলট আৰু 1 সহায়ক আছিলে বিমান
সম্পূৰ্ণৰূপে দুটা ভাগত ভাগি গৈছিলে কিন্তু এই লোকসকলৰ আজি ভাগ্য সঁচাকৈ ভাল আছিল যে ইমান এটা বৃহৎ দুৰ্ঘটনা হোৱাৰ পিছতো তেওঁলোকৰ জীৱন ৰক্ষা পৰিছে আহত হৈছে ততাতৈয়াকৈ চিকিৎসালয়লৈ লৈ যোৱা হৈছে এই দৃশ্য দেখি অনুমান কৰি মুখলধাৰ বৰষুণ তাৰ বাবে ল' ভিজিবিলিটি আছিলে দেখা পোৱা নাছিলে লেণ্ড কৰাৰ সময়ত এই ঘটনা সংঘটিত হৈছে আমি আপোনালোকক এই দৃশ্যাংশ দেখুৱাই আছোঁ আমি পুনৰবাৰ আপোনালোকক ষ্টুডিঅ'লৈ আহিবলৈ চেষ্টা কৰিছোঁ আৰু ক্ৰেছৰ সেই দৃশ্যটো দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ' হলতো সেই দৃশ্যটো লৈ আহিম এয়া চাওক কিদৰে ঘটনা সংঘটিছে এখন বিমান আগুৱাই আহিছে আন এখন বিমান আগবাঢ়ি গৈ আছে আৰু তেতিয়াই ইয়াত লেণ্ড কৰিছে আৰু যিটো প্ৰান্তত গৈ পাইছে তাতেই বিমানখন দুটা টুকুৰা হৈছে এই মুহূৰ্তত আমি ভিডিঅ'লৈ যাবলৈ চেষ্টা কৰিছোঁ বৰ্ণিলক মই অনুৰোধ কৰিম ভিডিঅ'লৈ যাব লাগে আৰু এই দৃশ্যটো চাওক যিটো দৃশ্যক লৈ চৰ্চা চলিছে সমগ্ৰ দৃশ্য ভালকৈ চাওক কিমান নেৰ' এস্কেপ এয়া বিমানখন গৈছে আন এখন বিমান ৰানৱেত আছে আন এখন বিমান ৰানৱেত আছে এটা প্ৰান্তত আৰু এই বিমানখনৰ ঠিক কাষেৰে এই চাৰ্টাৰ্ড ফ্লাইটখন গৈ এইদৰে বাগৰি পৰিছে আৰু দুটা ভাগত বিভক্ত হৈছে শ্ল' মোচনত চাওক কিমান কম সময়ত এই ঘটনা সংঘটিত হৈছে এই য'ত ইম্পেক্ট হৈছে ইম্পেক্ট হোৱাৰ পিছত এই প্ৰান্তটোতেই বিমানখন দুটা ভাগত বিভক্ত হৈছে মুম্বাই এই ঘটনা অন কেমেৰা এই শিহৰণকাৰী দৃশ্য বন্দী হৈছে চি চি টিভিৰ এয়া ফুটেজ আৰু এই দৃশ্য দেখাৰ পিছত আপোনালোকে গম পাব যে ইমান এটা বৃহৎ দুৰ্ঘটনাৰ পিছতো এই বিমানত থকা লোকসকলৰ ভাগ্য ভাল আছিল কেৱল তেওঁলোকৰে নহয় কাষৰ ৰানৱেত যিখন বিমান গৈ আছে ৰ ফুটেজটো দেখা পায় এই যিখন বিমানে গতি কৰি আছে এই বিমানত থকা যাত্ৰী বা পাইলটসকলৰ জীৱন ভাল আছিল যে মুখামুখিকৈ খুন্দাটো নাখাল একেবাৰে কাষেদি পাৰ হৈ গৈছে চাওক আঠজন লোক আছিলে ছগৰাকী যাত্ৰী দুগৰাকী ক্ৰু মেম্বাৰ্ছ বিশাখাপট্টনমৰ পৰা তেওঁলোক আহি আছিলে আৰু তেতিয়া মুম্বাই বিমানবন্দৰত এই শিহৰণকাৰী দৃশ্য বন্দী হৈছে লাইভত দেখিবলৈ পোৱা গৈছে বিমান দুৰ্ঘটনাৰ এই দৃশ্যাংশ আমি আনকেইটা দৃশ্যাংশ অনস্ক্ৰীণ দেখুৱাৰ চেষ্টা কৰিম যে কিদৰে দুৰ্ঘটনা সংঘটিত হৈছে আৰু তাৰপিছত কি হৈছিলে টু উইণ্ডত দিব লাগে এফালে যেতিয়া বিমান দুৰ্ঘটনাৰ পাছৰ এম্বিয়েঞ্চত দেখুৱাম যে বিমানখনত গৈ লোকসকল গৈ কিদৰে পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা কৰে বিশাখাপট্টনমৰ পৰা মুম্বাইলৈ আহি থাকোঁতে আজি কিছু সময়ৰ পূৰ্বে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় যথেষ্ট বৰষুণ আছিলে মুখলধাৰ বৰষুণ আছিলে ল' ভিজিবিলিটি আছিলে আৰু তাৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে লেণ্ডিঙৰ সময়ত যিদৰে লেণ্ড কৰিব লাগিছিলে তেনেকৈ লেণ্ড কৰিব নোৱাৰিলে আৰু দুটা ভাগত এখন বিমান বিভক্ত হৈ পৰা পৰিলক্ষিত
12 बजे के बाद तक आप यहाँ आएंगे।